কি করে এই হাজিরা দিন হাজিরা করে পেলা খাই আছো, মোর দিনটো নচলে। সেইটো কাৰণে কাৰ্ডটো বনাইছো, মই কাৰ্ডটো নাপাওঁ, একো নাপাওঁ। কাৰ্ডটো ক'ত বনাইছিলে? সেইটো 6 নম্বৰ ৱাৰ্ডত মই বনাইছো, মানে 6 নম্বৰ ৱাৰ্ডত পাম বুলি সি কৈ দিলে মোক। সেয়া চাইব প্ৰেচিডেণ্ট হয় চাইফুল ইছলাম, চাইফুল ইছলামৰ তাত জমা আছে। কিমান দিন আগত বনাইছিলে? এই কাৰ্ডটো বনাইছো মই 3-4 বছৰমান হৈ গ'ল, মই এতিয়া পৰা খন্দে পোৱা নাই। কি চাউল কাৰ্ড বনোৱাৰ পৰা এতিয়ালৈকে চাউল পোৱা নাই? চাউলো পোৱা নাই, মই কাৰ্ডো পোৱা নাই। কাৰ্ডেই পোৱা নাই, মই চাউলটো ক'ত পোৱা পাম? সিহঁত তাৰ ওচৰত গ'লে সি আৰু মোক ধমকি দি দিয়ে, তোমাৰ কাৰ্ডটো পোৱা নাই, তুমি মোৰ ওচৰত কিয় কিয় আহি আছা? এতিয়া মানে খবৰটো পাই পেলাই মই পঞ্চায়তত গৈছোঁ, তেতিয়া এপ্লাই কৰিছোঁ। এইটো টাইমত কৈ আছে মোৰ কাৰ্ডটো হৈ আছে, পইচাটো মানে সেই 6-7 হাজাৰমান খৰচ যাব বুলি মোক মাগিছে। মই কৈছোঁ মই পইচাটো দিব নোৱাৰিম, মই হাজিৰা কৰি খাই আছোঁ, মই 6-7 হাজাৰ টকা ক'ত পৰা জমা কৰি দিম একেলগত আপোনাক? এনে পইচা পইচা 2 হাজাৰমান মই কৈছোঁ, মই তাক কৈছোঁ যে আপুনি 2 হাজাৰমান টকা মই দিব পাৰিম, এইটো আপুনি হেৰিত লওক, গুগল পে'ত লওক। সি কৈছে গুগল পে'ত নহ'ব, তাৰ হাতত কেচ দিব লাগে। মই তাক পইচাটো দিয়া নাই কাৰণে, মোক সি কাৰ্ডটো দিয়া নাই, কেচ দিয়া নাই কাৰণে। এতিয়া আপুনি যে আপোনাৰ নামত যে চাউলখিনি উঠাই আছে তেওঁ, এইটো আপুনি কেনেকৈ জানিবলৈ পালে? এয়া কালিয়ে গম পাইছোঁ মই, এইটো পঞ্চায়তত গৈ পেলাই যেতিয়া মানে হেৰি কৰিছে যে কাৰ্ডটো তোমাৰ হ'ল, তুমি কাৰ্ডটো হৈ গ'ল, তুমি চাউলটো কিয় পাই আছা, এইটো খবৰ পাই আছোঁ। আমিতো কাৰ্ডো পোৱা নাই, চাউলো পোৱা নাই, এতিয়া মই কেনেকৈ ক'ম? মানে অনলাইনত দেখাইছে আপোনাৰ? হ্যাঁ, এইটো মানে সেই অনলাইনত খাই দিছে। নতুন কাৰ্ড যেতিয়া মই বনাব গৈছোঁ, এতিয়াও মোৰ বহুত হেৰাচমেণ্ট হ'ল, পইচা টইচাৰ কাৰণে কিবা কিবি কাৰণে। নতুন কাৰ্ডটো বনাটো আগত বনাইছো, মই কোৱা নাই আৰু নতুন যেতিয়া এপ্লাই কৰিব গৈছো, এইটো টাইমত প্ৰেচিডেণ্টে কৈ আছে তোমাৰ কাৰ্ডটো অকে হৈ আছে। এইটো আপুনি কাৰ্ড হৈ পোৱা নাই, কাৰ্ডো পোৱা নাই, চাউলো পোৱা নাই। থানাত জনাইছে নেকি? থানাত মই পিছত কালি এজাহাৰ দি আহিছো। কাৰ নামত দিছে? যিয়ে মোক কাৰ্ডটো দিয়া নাই তাৰ নামত চাইফুল ইছলাম, চাইফুল ইছলামৰ নামত দি আহিছো, তাৰ হাতত জমা আছে, সি ভাগ কৰি আছে গোটেইটো পঞ্চায়ত লৈ। পৰিচয়টো মোৰ মানে আমিনুল হক নাম, সোণাগুৰি মোৰ ঘৰ। মই কাৰ্ডটো বনাইছো 3-4 বছৰমান হৈ গ'ল, কাৰ্ডটো মই পোৱা নাই। কাৰ পৰা বনাইছিলে কাৰ্ডটো? এইটো কাৰ্ডটো বনাইছিলোঁ মানে 5-6 নম্বৰ ৱাৰ্ড মেম্বাৰ হয় জয়নাল, তাৰ পৰা মই বনাইছোঁ কাৰ্ডটো। সি আনি পেলাই চাইফুলে গ্ৰহণ কৰি পেলাই সি ৰাখি আছে, মোৰ চাউল উঠাই পেলাই সি খাই আছে। চাইফুল কোন হয়? চাইফুল এইটো প্ৰেচিডেণ্ট হয়, এজেণ্ট প্ৰেচিডেণ্ট হয়, এজেণ্টৰ প্ৰেচিডেণ্ট হয়, লোচনাবুৰি সমবায় অন্তৰ্গত। লোচনাবুৰি সমবায়। কিমান টকা কিমান টকা দিছিলে আপুনি? সি মোক মানে 6-7 হাজাৰ টকা মাগিছিলে, মই দিব পৰা নাই, সেইটো কাৰণে মোক কাৰ্ডটো সি দিয়া নাই। পইচা খোজাৰ কাৰণে? হ্যাঁ, পইচা খোজাৰ কাৰণে মানে সি পইচা খুজিছিলে মোক, কাৰণ মই পইচাটো দিব পৰা নাই বুলি মোক কাৰ্ডটো দিয়া নাই। আৰু কিমান দিনৰ পৰা কাৰ্ডৰ চাউল চাউল খাই আছে এতিয়াতো? সি সেইটো হিচাপত গ'লেতো মই 3-4 বছৰ হৈ গ'ল কাৰ্ডটো বনাইছোঁ, এতিয়া কিমান দিনৰ পৰা মোৰ কাৰ্ডটো হ'ল এইটোতো মই ক'ব নোৱাৰোঁ। সিহঁতৰ ওচৰত গ'লে মোকো নকয়, তদন্ত কৰিলে এইটো মানে কেতিয়া হ'ল বস্তুটো, কেতিয়া মই কৰিছোঁ এইটো সিহঁতে পাব গমটো। থানাত জনাইছে নেকি আপুনি? থানাত হয়, পিছত মানে অকমান হেৰি মই পাই পেলা মানে এজাহাৰটো মই দি আহিছো থানাত। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই। আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হ'ব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।